Hello friends, welcome back to my YouTube channel. So, aji moi banabole loisu mutton curry. So, sai thakibo gute video tu. So, prothomote moi dim tel. Tar pisot dim moi piyaz. Piyaz khini moi rongosua hua leke bhaji thakim. Tar pisot moi add korim ada nohoru aru jolokiyar paste khini. To ekhini moi dhuniya ke লড়াই থাকিম আদা নহৰু আৰু পিয়াজ খিনি ভালকে ফ্রাই হোৱা পাছত মই দিম মেৰিনেটেড ছাগলী মাংখ খিনি মই আগতে মেৰিনেট কৰি থৈ দিছিলোঁ তাতে মই দিছিলোঁ হালধি কেঁচা মিঠাতেল আৰু পিয়াজ এখিনি লড়াই থাকিম তাৰ পিছত মই দিম জিৰা ধনিয়া আৰু ৰঙা শুকান জলকীয়াৰ পেষ্ট তাৰ পিছত দিম নিমখ তাৰ পিছত হালধি তাৰ পিছত ৰঙা শুকান জলকীয়াৰ গুড়ি তাৰ পিছত গুটেইখিনি মই লৰাই থাকিম মাংখখিনি মই লো স্টিমত 10 মিনিটৰ কাৰণে ভাজি থাকিম ভাজা পাছত মই তাতে পানী এড কৰিম মই বনাইছো প্ৰেছৰ কুকাৰত পানী দিয়া পাছত মই তিনটা হুইছেল দিম তিনটা হুইছেল দিয়া পিছত মই প্রেসার কুকারটো খুলি গরম মশলা দি দিম তার পিছত লড়াই দিম 5 মিনিটৰ পাছত মাটন কারি ইজ রেডি যদি মোৰ ভিডিওটো চাই ভাল লাগিলে লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব ধন্যবাদ